এইবার দ্বিতীয় অফিসৰ সন্মুখৰ পৰা হেৰাল বাইক। বঙাইগাঁও দ্বিতীয় অফিসৰ সন্মুখৰ পৰা হেৰাল সুপাৰ স্প্লেণ্ডাৰ বাইক। চাপৰৰ আৰিয়াজাৰৰ বাসিন্দা অৱসৰপ্ৰাপ্ত শিক্ষক গোপাল চন্দ্ৰ দাসৰ AS17K7257 নম্বৰৰ সুপাৰ স্প্লেণ্ডাৰ বাইকখন খোদ দ্বিতীয় অফিচৰ সন্মুখৰ পৰাই নোহোৱা হোৱা ঘটনাই সকলোৰে চকু কপালত উঠাইছে। লক্ষণীয় যে দ্বিতীয় অফিচৰ দৰে এটা ব্যাগুম বিভাগত নাই CCTVৰ ব্যৱস্থা। উপায়হীন হৈ ভুক্তভোগী গোপাল চন্দ্ৰ দাসে বঙাইগাঁও সদৰ থানাত এজাহাৰ দাখিল কৰিছে। এই বঙাইগাঁও দ্বিতীয় অফিচত মোৰ লাইচেঞ্চখন ৰিনিউ কৰিবলৈ গৈছিলোঁ। তাতে বাইকেৰে গৈছিলোঁ, বাইকখন লৈ গৈছিলোঁ। বাইকখনতো ভিতৰত সোমাব নিদিয়ে, ৰাস্তাৰ কাষতে থৈ লক কৰি ভিতৰত সোমাই গ'লোঁ। তাৰপিছত ভিতৰত যাই চালোঁ কি দ্বিতীয় নাই বোলে। তাৰপিছত উভতি আহিলোঁ। এই খুব বেছি 10 মিনিটমান হৈছে, সেইখিনি সময়তে আহি চাওঁ যে বাইকখন নাই। নাই থানাত ইজাহাৰ দিলো। বাহিৰত চিচি কেমেৰা আপুনি দেখা পাইছিল নেকি? নাই, চিচি কেমেৰা তেনেকে চকুত নপৰিল। পিছত থানাত এজাহাৰ দিলে? অঁ, থানাতে এজাহাৰ দিলোঁ। এতিয়া আপুনি কি বিচাৰে? মই মোৰ বাইকখন লাগে, যদি থানাৰ ফালে দি কিবা এটা তদন্ত কৰি বাইকখন উলিয়াই দিব পাৰে, মোক বাইকখন লাগে, এইখিনি। ঠিক, বঙাইগাঁৱত আমি দ্বিতীয় অফিচত গাড়ী এখন কৰিবলৈ গৈছিলোঁ। গাড়ীখনৰ লগত ময়ো আছিলোঁ। দ্বিতীয় অফিচত সোমাই গৈছিলোঁ, যোৱাৰ পিছত আমি দ্বিতীয় অফিচ নাই, অফিচাৰ নাই, নাথাকা খুব 10 মিনিটমান হ'ল। তাৰপৰা আমি ওলাই আহি দেখিলোঁ যে গাড়ীখন নাই। তাৰপিছত লগত তাতে চিকিউৰিটি আছিল, চিকিউৰিটি কেইটাক আমি ক'লোঁ। কোৱাৰ পিছত সিহঁতে অলপমান খবৰ কৰিলে, কৰাৰ পিছতে আমাক বঙাইগাঁও থানাত ইজাহাৰ দিব গ'লে। তাৰপাছত মই ইজাহাৰ দিব গ'লোঁ, কিন্তু অচি ছাৰে নাছিলে, ছেকেণ্ড ছাৰ আছিল। তাত মই ইজাহাৰখন দিলোঁ। দিয়াৰ পিছত মই উচিত তদন্ত কৰাৰ কাৰণে মই আহ্বান কৰিলোঁ তাক, সিহঁতে কৰা বুলি কৈছিলে, কিন্তু এতিয়া কি কৰে। গতিকে মই ইয়াৰ জৰিয়তে মই আহ্বান কৰিব খোজোঁ যে বঙাইগাঁৱত পৰা এনেকুৱা ধৰণৰ ঘটনা ঘটি থাকে, এই ঘটনাখিনি যাতে আৰক্ষীয়ে উচিত তদন্ত কৰি উপযুক্ত শাস্তি দিয়ে। সেয়ে মই কথা বুলি ভাবে নেকি, এটা ডাঙৰ চক্ৰ আছে। মই তাতে থানাত যাই গম পালোঁ যে বোলে আজিয়ে আৰু দুখন তাতে ইজাহাৰ দিছিল, এখন স্কুটি হেৰাইছে আৰু এখন মানে ছোৱালী মানুহৰ ঘৰৰ পৰা চেইন টানি লৈ গৈছিলে। আজিয়ে থানাত যাইহেনে গম পাইছোঁ, সিহঁতে ক'লে সিহঁতেও ইজাহাৰ দিছে। গতিকে এনেকুৱা ধৰণৰ ঘটনা প্ৰায় হৈ আছে, বহু দিনৰ পৰা হৈ আছে। প্ৰশাসনক মই অনুৰোধ কৰোঁ যাতে তেওঁলোকে উচিত তদন্ত কৰি এইকেইটাক ধৰিব পাৰে, তাৰ কাৰণে মই আহ্বান। চাপৰৰ পৰা সুৰজ জামানৰ ৰিপৰ্ট, মানুজেনি। মুকলি হল ডাটা মেচিনৰ নতুন শ্বৰুম, ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।